ৱেলকাম বেক টু মই ইউটিউব চেনেল এইটো ভিডিঅ'ত আলোচনা কৰিম এইবাৰ হৈ যোৱা এ পি এছ চি এক্সামৰ কাট অফ এইবাৰ প্ৰিলিমছত কিমান কাট অফ গ'ল মেইনছত কিমান কাট অফ গ'ল এ পি এছ অফিচাৰৰ কাৰণে কিমান কাট অফ গ'ল এছ চি এছ অফিচাৰৰ কাৰণে কিমান কাট অফ গ'ল সকলোখিনি আমি ডিটেইলছত চাম যাতে আপুনি এটা ধাৰণা মনত ল'ব পাৰে যে আমি এ পি এছ অফিচাৰ বা এ চি এছ অফিচাৰ বা এ পি এছ চি অফিচাৰ হ'বৰ কাৰণে কিমান নম্বৰ পাব লাগিব প্ৰিলিয়ামছত কিমান নম্বৰ পাব লাগিব মেইনছত কিমান নম্বৰ পাব লাগিব ইণ্টাৰভিউত আৰু ট'টেল কিমান নম্বৰ আমি পাব লাগিব ঠিক আছে ভিডিঅ'টো শেষলৈকে চাব আপোনাৰ কাৰণে বহুত ইম্পৰ্টেণ্ট যদি আপুনি এ পি এছ চি এক্সাম দিম বুলি ভাবি আছে এতিয়া আমি চাওঁ কাট অফটো কিমান কিমান গৈছে প্ৰথমতে আমি প্ৰিলিয়ামছৰখিনি চাই লওঁ ঠিক আছে প্ৰিলিয়ামছৰ অপেন কেটেগৰী মানে জেনেৰেল কেটেগৰী প্ৰিলিয়ামছত আপোনাৰ মেইলৰ গৈছে পঁচান্নব্বৈ কিমানৰ ভিতৰত গৈছে আপোনাৰ দুশৰ ভিতৰত পঁচানব্বৈ ঠিক আছে মানে আমি ফিফটি ফিফটি পাৰ্চেণ্ট নম্বৰ পালে আমি পাছ দুশৰ ভিতৰত পঁচানব্বৈ মানে ফিফটি পাৰ্চেণ্টৰ আশে পাশে ঠিক আছে এতিয়া কথাটো হ'ল যে দুশ কোনখন পেপাৰৰ কথা কোৱা হৈছে প্ৰিলিমছত যিহেতু দুখন পেপাৰ হয় পেপাৰ ওৱান আৰু পেপাৰ টু বা ছি চেট পেপাৰ ঠিক আছে ইয়াতে যিটো কাট অফ আপুনি দেখিছে এইটো হৈছে এই প্ৰিলিমছৰ যিখন পেপাৰ ওৱান বা জি এছ পেপাৰ বুলি কোৱা হয় সেইখনত এইখনৰ নম্বৰটোহে চোৱা হয় ঠিক আছে কাট অফৰ কাৰণে কাৰণ পেপাৰ টুখনত আপুনি বাধ্যতামূলক যে ছিক্সটি ছিক্স পাবই লাগিব দুখৰ ভিতৰত মানে দুখৰ ভিতৰত থাৰ্টি থ্ৰী পাৰ্চেণ্ট আপুনি পাবই লাগিব তেতিয়াহে আপোনাৰ প্ৰথম পেপাৰখন চেক কৰা হয় মানে যিসকলে পাছ কৰিছে তেওঁলোকৰ ইয়াতে ছিক্সটি ছিক্স বা ছিক্সটি ছিক্সৰ ওপৰত আছে এতিয়া আপুনি বুজি পালে এতিয়া কাট অফটো কোনখন পেপাৰৰ জি এছ পেপাৰ ওৱান হয় মানে আপুনি প্ৰথম পেপাৰখনত যদি নাইণ্টি ফাইভৰ আশে পাশে পায় তেতিয়া আপুনি প্ৰিলিমছ পাছ কৰিব যদি আপুনি জেনেৰেল হয় এতিয়া ফিমেলৰ চাওঁ যদি আমি নাইণ্টি ঠিক আছে অ' বি চি এম অ' বি চৰ গৈছে আছি আৰু চেভেণ্টি নাইন পইণ্ট ফাইভ তাৰপিছত এইখিনি আপুনি চাব পাৰে এছ চিৰ কাৰণে কিমান গৈছে ছেভেণ্টি ফ'ৰ পইণ্ট ফাইভ তাৰপিছত ফিমেলৰ গৈছে আপোনাৰ ছেভেণ্টি ফ'ৰ পইণ্ট ফাইভ মেলৰ এছ টি প্লেনৰ যদি আমি চাওঁ তেতিয়া ছেভেণ্টি ফাইভ পইণ্ট ফাইভ জিৰ' আৰু ফিমেলৰ কিমান ছেভেণ্টি ফাইভ পইণ্ট ফাইভ জিৰ' প্ৰায় এছ চি আৰু এছ টি প্লেনৰ একেই হয় কিন্তু এছ টি হিলৰ বহুত কম ইয়াতে চাব পাৰে মেলৰ আপোনাৰ ছিক্সটি পইণ্ট ফাইভ গৈছে ফিমেলৰ গৈছে ছিক্সটি পইণ্ট ফাইভ মানে একেই গৈছে এতিয়া পাৰ্চন উইথ বেঞ্চমাৰ্ক ডিচেবিলিটি যিসকলৰ ফিজিকেলি কিবা প্ৰব্লেম আছে তেওঁলোকৰ কাৰণে চাব পাৰে তেওঁলোকৰ সদায় কমেই যায় যোৱাবাৰো বহুত কম গৈছিল যেনেকৈ লক'মটৰ থাৰ্টি নাইন পইণ্ট ফাইভ ডিপসকলৰ কাৰণে গৈছে টুৱেণ্টি এইট পইণ্ট জিৰ' ল' ভিছন তেওঁলোকৰ গৈছে ফিফটি ছিক্স কিন্তু এক্স ছাৰ্ভিচমেনৰ যিটো নম্বৰ এইবাৰ মই দেখি আচৰিত খাই গৈছোঁ যে অনলি চাৰে বাৰ ফিলিয়েমছৰ যিখন প্ৰথম পেপাৰ তাত কিমান নম্বৰ থাকে দুশ নম্বৰ থাকে কুৱেশ্যন থাকে এশটা ঠিক আছে প্ৰত্যেক কুৱেশ্যনত থাকে দুই নম্বৰকৈ এতিয়া যদি চাৰে বাৰ পাব লাগে আপুনি সাতটা কুৱেশ্যন যদি আপুনি শুদ্ধ কৰিছে এশটা কুৱেশ্যনৰ ভিতৰত তেতিয়া আপুনি প্ৰিলিমছ পাছ কৰিছে যদি আপুনি এক ছাৰ্ভিচমেন হয় তেওঁলোকক সুবিধা দিয়াটো আমিও বিচাৰোঁ তেওঁলোকে অলৰেডি বহুত বছৰ চৰকাৰৰ কাৰণে চাকৰি বা ছাৰ্ভিচ দি আহিছে সেইকাৰণে তেওঁলোকক এইখিনি সুবিধা দিয়া হয় কিন্তু আচৰিত ধৰণৰ কম হৈছে চাৰে বাৰু অনলি দুখৰ ভিতৰত ঠিক আছে এতিয়া আমি প্ৰিলিমছৰখিনি চাই ল'লোঁ আপুনি এটা আইডিয়া পাই গ'ল ইমান পাব লাগে আমি যোৱাবাৰ কিমান কাট অফ গৈছে তাৰ আগতে কিমান কাট অফ গৈছে সকলোবিলাক আলোচনা কৰিম নেক্সট ভিডিঅ'ৰ পৰা মই সম্পূৰ্ণ এ পি এছ চি প্ৰিপেৰেশ্যনৰ লগত সম্পূৰ্ণ গাইড কৰি যাওঁ আপোনাক সম্পূৰ্ণ বুজাই দিম কি পঢ়িব লাগে কেনেকৈ পঢ়িব লাগে ঠিক আছে এতিয়া মেইনছৰ চাই লওঁ ইয়াতে অ'পেন কেটেগৰী ছিক্স ওৱান ফ'ৰ ঠিক আছে ছয়শ চৈধ্য নম্বৰ এতিয়া কিমানৰ ভিতৰত যদি আপুনি সোধে যে ছয়শ চৈধ্য কিমানৰ ভিতৰত পাইছে ট'টেল মাৰ্ক আমি চাব পাৰোঁ যে মেইনছত কিমান পেপাৰ থাকে এখন থাকে আপোনাৰ এচ এ পেপাৰ ঠিক আছে তাৰপিছত দুই দুই নম্বৰ পেপাৰ তিনি নম্বৰ চাৰি নম্বৰ পাঁচ নম্বৰ আৰু ছয় নম্বৰ পেপাৰ এইকেইখন আপোনাৰ জি এছ পেপাৰ ঠিক আছে এছ এ প্লাছ এইকেইখন জি এছ মানে প্ৰত্যেকখনতে কিমানকৈ থাকে দুশ পঞ্চাছকৈ নম্বৰ থাকে এতিয়া ট'টেল কিমান হ'ল এক দুই তিনি চাৰি পাঁচ ছয় ছয়খনত দুশ পঞ্চাছকৈ হ'লে কিমান হ'ব আপোনাৰ পোন্ধৰশ নম্বৰ মানে পোন্ধৰশৰ ভিতৰত আপুনি ছিক্স ওৱান ফ'ৰ যদি পায় তেতিয়াহ'লে আপুনি মেইনছতো পাছ কৰি যাব আপুনি কোৱালিফাই হ'ব কিহৰ কাৰণে আপুনি ইণ্টাৰভিউৰ কাৰণে ঠিক আছে মানে আমি এইটো অনুমান কৰিব পাৰোঁ এতিয়া যেনেকুৱা পেপাৰ আহিছে যদি সেই হিচাপত পেপাৰ আহে যদি ইজি আহে তেতিয়াহ'লে বেছি যাব যদি হাৰ্ড আহে তেতিয়া কম যাব পাৰে এইবিলাক বিষয়ে মই নেক্সট ভিডিঅ'ৰ পৰা আলোচনা কৰিম আপুনি টেনশ্যন ল'ব নালাগে সদায় গাইড কৰি যাম চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব যদি নতুনকৈ আহিছে এতিয়া আমি গম পালোঁ যে পোন্ধৰশৰ ভিতৰত যদি আমি ছশ চৈধ্য নম্বৰ পাওঁ তেতিয়া যদি জেনেৰেল হওঁ তেতিয়া আমি এ পি এছ চি মেইনছটো পাছ কৰিম তাৰপিছত ফিমেলৰ চাব পাৰে মেলৰ অ' বি চি এম অ' বি চিৰ চাব পাৰে পাঁচশ আশী ঠিক আছে পাৰ্থক্য আছে জেনেৰেল আৰু অ' বি চিৰ মাজত কিমানৰ ইয়াতে পোন্ধৰ ইফালে আৰু ইফালে বিছ থাৰ্টি ফাইভৰ পাৰ্থক্য থাৰ্টি ফাইভৰ পাৰ্থক্য থাৰ্টি ফাইভৰ পাৰ্থক্য ইমান কম নহয় বহুত হয় এতিয়া ফিমেল আৰু চেমে হয় তাৰপিছত এছ চিৰ চাব পাৰে আপুনি পাঁচশ সত্তৰ ঠিক আছে পাঁচশ সত্তৰ কিমানৰ ভিতৰত পোন্ধৰশৰ ভিতৰত এছ টি প্লেনৰ চাব পাৰে পাঁচশ ষাঠি বা পাঁচশ ঊনষাঠি হৈছে ঠিক আছে আৰু এছ টি হিলৰ চাব পাৰে আপুনি পাঁচশ ঊনৈছ এতিয়া জেনেৰেল আৰু এছ টি হিলৰ যদি আমি তুলনা কৰি চাওঁ ছয়শ চৈধ্য আৰু পাঁচশ ঊনৈছ মানে প্ৰায় এশৰ ডিফাৰেণ্ট ঠিক আছে জেনেৰেল এজনে যিমান পাব লাগিব এছ টি হিল এজনে এশ নম্বৰ কম পালেই হ'ব ঠিক আছে এতিয়া এওঁলোকৰ যদি চাওঁ পাৰ্চন উইথ বেড স্মাৰ্ক ডিচেবিলিটি তেওঁলোকৰ চাৰিশ একানব্বৈ এই পোন্ধৰশৰ ভিতৰতে কৈ আছোঁ আৰু ডিপসকলৰ থ্ৰী ফিফটি ফাইভ লিজনসকলৰ ফ'ৰ ছিক্সটি টু যিসকলে এইবাৰ পাছ কৰিছে এইটো কাট কাট অফ কাট অফ মানে পাছ কৰাসকলৰ ভিতৰত সকলোতকৈ তলৰজন বা শেষৰজনে কিমান নম্বৰ গৈছে সকলোতকৈ কম পোৱা যিজনে চাকৰি পাইছে তেওঁৰ নম্বৰটো ইয়াতে দিয়া হৈছে তাৰপিছত এক্স চাৰ্ভিচ মানৰ যদি চাওঁ এক্স চাৰ্ভিচ মানৰ মেইনছত কিন্তু ঠিকেই আছে ফ'ৰ ফ'ৰ টু ঠিক আছে আউট অফ ফিফটিন হাণ্ড্ৰেড ইয়াতে ঠিকেই আছে কিন্তু প্ৰিলিয়ামছৰটোৱে একদম আচৰিত লাগি গৈছে এনেকুৱা লাগি আছে যেন মোৰ যে এইটো বনাওঁতে ভুল হৈছে এনেকুৱা লাগি আছে এতিয়া কথাটো হ'ল আমি এইখিনি চাই ল'লোঁ ঠিক আছে পোন্ধৰশৰ ভিতৰত আমি এইখিনি পাব লাগিব মেইনছ পাছ কৰিব লাগিলে প্ৰিলিয়ামছ পাছ কৰিব লাগিলে আমি এইখিনি পাব লাগিব আমাৰ কেটেগৰী হিচাপে এতিয়া আমি যদি চাওঁ ইণ্টাৰভিউত সেইটো চোৱাৰ কাৰণে আমি কেটেগৰী ৱাইজ যদি আমি চাব যাওঁ তেতিয়া আমি গম পাম ঠিক আছে এতিয়া আপুনি চাব পাৰে ইয়াতে মই অলপ বেলেগকৈ বনাই দিছোঁ আপুনি এইখিনি স্ক্ৰীণশ্বট মৰাৰ সুবিধা হ'বৰ কাৰণে দি দিছোঁ এই কাট অফটোৱে দিছোঁ এইখিনি প্ৰিলিমছৰ এইখিনি মেইনছৰ ঠিক আছে এইটো আনৰিজাৰ্ভ মানে জেনেৰেলৰ অ' বি চিৰ এছ চিৰ এছ টি প্লেইন এছ টি হিল আৰু এক্স চাৰ্ভিজনৰ ঠিক আছে এনেকৈ বেলেগ বেলেগকৈ দি দিছোঁ আপুনি চাব পাৰে সেইখিনি এতিয়া নেক্সট যদি আমি চাওঁ কোনটো প'ষ্টৰ কাৰণে চাকৰি পোৱাৰ কাৰণে কিমান নম্বৰ পাব লাগিব এইবাৰ যদি আমি কাটকটো চাওঁ এটা অনুমান কৰিব পাৰোঁ আমি দুহেজাৰ পঁচিছৰ কাৰণে ঠিক আছে এতিয়া যদি চাওঁ আছাম চিভিল চাৰ্ভিছ মানে সকলোতকৈ যিটো ভাল প'ষ্ট এ চি এছ অফিচাৰ ঠিক আছে তাৰপিছত নেক্সটটো আমি জানো এ পি এছ অফিচাৰ যি যি দুটা প'ষ্ট সকলোৰে পচন্দৰ হয় এ চি এছ নহ'লে এ পি এছ এ চি এছ অফিচাৰৰ কাট অফ গৈছে ট'টেল ইণ্টাৰভিউ প্লাছ মেইনছৰ মাৰ্কছখিনি চাই কিনে আমি সকলোৱে জানো যে ফাইনেল ৰিজাল্টটো কিয় ওপৰত আহে ইণ্টাৰভিউত আপুনি কিমান পাইছে আৰু মেইনছত কিমান পাইছে পোন্ধৰশৰ ভিতৰত তাৰ সেই দুটা জগ কৰা হয় তেতিয়া আপোনাৰ ফাইনেল ৰিজাল্টটো আহে ঠিক আছে এতিয়া অ'পেন কেটেগৰী যদি শেষৰজন চাওঁ শেষৰ যিজনে এ চি এছ অফিচাৰ হ'ব পাৰিছে মানে কাট অফটো ঠিক আছে আঠশ চাৰি অ'পেন কেটেগৰী আঠশ চাৰি পোৱাজনে এছ অফিচাৰ হৈছে অ' বি চি এম হৈছে ছেভেন ছিক্স ছিক্স ছেভেন ডাবল ছিক্স এইটো মেলৰ কৈছোঁ এইটো ফিমেল আপুনি চাই লওক তাৰপিছত আমি যদি চাওঁ মৰাণ মৰাণসকলৰ কাৰণে ছেভেন থাৰ্টি থ্ৰী মটসকলৰ কাৰণে ছেভেন ডাবল ছিক্স এছ টি প্লেনৰ কাৰণে ছেভেন ফাইভ ছেভেন আৰু পাৰ্চন উইথ বেঞ্চমাৰ্ক ডিচেবিলিটীসকলৰ কাৰণে ছিক্স ছেভেণ্টি থ্ৰী তাৰ এক্স ছাৰ্ভিচমেনৰ কাৰণে ছিক্স ছিক্স জিৰ' ঠিক আছে তাৰপিছত আমি যদি এ পি এছৰ কথা কওঁ এ পি এছৰ অলপমান কম হয় ইয়াতে আঠশ চাৰি আছিল ইয়াতে আপুনি চাব পাৰে সাতশ সত্তৰ মানে থাৰ্টি ফাইভ মাৰ্কছৰ পাৰ্থক্য আছে ঠিক আছে ইয়াতে সাতশ সত্তৰ পাইছে অ'পেন কেটেগৰীজনে মানে কাট অফ ইমান গৈছে ইমান পোৱাজনে চাকৰি পাইছে ইয়াতকৈ তলজনে পোৱা নাই আৰু যিহেতু এইটো কাট অফ হয় ইয়াৰ ওপৰত সকলোৱে পাইছে এতিয়া অ' বি চি এম অ কিমান ছেভেন ছিক্সটি সাতশ ষাঠি মেলৰ কিনি কৈ আছোঁ তাৰপিছত মৰাণৰ কাৰণে সাত সাতশ ন মটাংসকলৰ কাৰণে সাতশ ষাঠি এছ চি সাতশ ছাপন্ন এছ টি প্লেনৰ যদি চাই আপুনি সাতশ একত্ৰিছ এছ টি হিলৰ যদি আপুনি চাই সাতশ বিছ এক্স চাৰ্ভিচনৰ ছশ ঊনৈছ ঠিক আছে এতিয়া আৰু যদি নেক্সট আপুনি চাই গোটেইখিনি পৰিণতি বহুত দীঘল হৈ যাব ইয়াতে ছুপাৰিনটেণ্ডেণ্ট অফ টেক্স ইয়াতে আপোনাৰ কিমান গৈছে সাতশ বাইষট্টি তাৰপিছত এছ চিৰ কিমান গৈছে সাতশ বাইষট্টি গৈছে আছাম ফাইনেন্স চাৰ্ভিচৰ কিমান গৈছে আপুনি চাই ল'ব পাৰে তাৰপিছত ব্লক ডেভেলপমেণ্ট অফিচাৰ বা বি ডি অ'ৰ কিমান গৈছে চাব পাৰে তাৰপিছত এচিষ্টেণ্ট ৰেজিষ্ট্ৰাৰ অফ ক'পাৰেটিভ ছ'চাইটিজ ইয়াতে চাব পাৰে আপুনি কাট অফ কিমান গৈছে অ'পেন কেটেগৰী অ' বি চি পি ডব্লিউ ডি নেক্সট আছামিছত যদি প্ৰিপেৰেচন কৰিব বিচাৰে মোৰ চেনেলটোৰ লগত জড়িত হৈ থাকিব মই সদায় গাইড কৰি যাম এ পি এছ চি দুহেজাৰ পঁচৰ প্ৰিলিমছলৈকে মেইনছলৈকে ইণ্টাৰভিউলৈকে ঠিক আছে এতিয়া আমি চাওঁ ইণ্টাৰভিউত কিমান নম্বৰ আছিল আৰু কিমান পালে এওঁলোকে এতিয়া আপুনি যদি সোধে কিমানৰ ভিতৰত ইমান নম্বৰ পালে চাকৰিটো পোৱাৰ কাৰণে যোৱাবাৰ এক্সাম আছিল আপোনাৰ পোন্ধৰশ নম্বৰ আছিল ৰিটেনত বা মেইনছত আৰু এশ আশী নম্বৰ আছিল ইণ্টাৰভিউত ট'টেল কিমান আছিল ষোল্লশ আশী ষোল্লশ আশী নম্বৰৰ ভিতৰত ইমান নম্বৰ পাইছে তেতিয়াহে এ চি এছ হ'ব পাৰিছে ষোল্লশ আশীৰ ভিতৰত সাতশ সত্তৰ পাইছে তেতিয়াহে এ পি এছ হ'ব পাৰিছে মানে আপুনি বুজি পাইছে যে ষোল্লশ আশীৰ ভিতৰত আপোনাৰ ষোল্লশ আশী নম্বৰৰ ভিতৰত কিমান কাট অফ গৈছে কিমান মাৰ্কচ পাই কিনে চাকৰি পাইছে ঠিক আছে এইটো যিটো নম্বৰ দিয়া আছে ষোল্লশ আশীৰ ভিতৰত